2023 চনক বিদায় দি 24ক আদৰাৰ প্ৰস্তুতি চলিছে ত্ৰিবেণী সংগম ভৈৰৱকুণ্ডত আৰু এই ভৈৰৱকুণ্ডত এতিয়া বনভোজকাৰী দলসমূহে ভিৰ কৰা পৰিলক্ষিত হৈছে মোৰ কেমেৰা সহযোগে দেখুৱাই আছে এইদৰে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহি এইদৰে আচলতে বছৰৰ শেষত এইদৰে বিদায় দিবলৈ আচলতে লগে ভাগে পৰিয়ালৰ সৈতে এসাজ খাবলৈ এইদৰে প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে এই দৃশ্য হৈছে ভৈৰৱকুণ্ডৰ আৰু এই ত্ৰিবেণী সংগম ভৈৰৱকুণ্ডৰ অৰুণাচলৰ পৰা ভূটানৰ পৰা সকলো মানুহ আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহসকলে আহি ইয়াত ভিৰ কৰে আৰু ভিৰ কৰি এক পৰিয়ালৰ সৈতে আমেজ লৈ আচলতে তেওঁলোকে এসাজ খায় বছৰৰ শেষত আৰু এইদৰে এইসকল লোক ওলাই আহিছে আৰু এই ভৈৰৱকুণ্ড বনভোজস্থলীটো আজি দহ বছৰ ধৰি বিগত দহ বছৰ ধৰি ভৈৰৱকুণ্ড ইক' যি টুৰিজিম যিটো এন জি অ' আছে তেওঁলোকে সেই এন জি অ' আচলতে এইটো চলাই আছে আৰু তেওঁলোকে কি কি ব্যৱস্থা ৰাখিছে কেনেকুৱা কৰিছে মই তেওঁলোকৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম মোৰ লগত সভাপতিগৰাকী আছে এই এন জি অ'ৰ কি ক'ব কি কি ব্যৱস্থা ৰাখিছে আপোনালোকে ভৈৰৱকুণ্ডত এইবাৰ নতুনত্ব কি পাব বনভোজকাৰী দলসকল আহি সবকে নমস্কাৰ আৰু ৱেলকাম জনাইছোঁ ভৈৰৱকুণ্ড ইক' টুৰিজিম কনজাৰ্ভেশ্যন ছ'চাইটিৰ পৰা এই বছৰো আমি যোৱা বছৰ যেনেকৈ কৰিছে এনেকৈ মানে আমি প্ৰিপেৰেশ্যনো আছে যথেষ্ট আমি আগবাঢ়ি গ'ল প্ৰিপেৰেশ্যনটো আৰু লগতে আমাৰ যিটো ৰুলছ এণ্ড ৰেগুলেশ্যন এইটো আমি দিয়া হৈছে জেগা জেগা আমি নটিছবিলাক দিয়া হৈছে আৰু লগতে যিখিনি এণ্ট্ৰি কৰিব তাতেও এণ্ট্ৰি গেটতো মানে যিটো টিকেট আছে বেক ছাইডত চাব পাৰিব তাতেও মানে ৰুলছ এণ্ড ৰেগুলেশ্যনবিলাক আছে আৰু যোনে ইয়াতে পিকনিক খাব আহে সবাই যেন ৰুলছ এণ্ড ৰেগুলেশ্যন মানি চলে এইটো মই অনুৰোধ কৰিছোঁ যিহেতু ইয়াতে ওচৰত ভৈৰৱকুণ্ড যিটো মেনমেড ফৰেষ্ট আছে দুটা মেনমেড ফৰেষ্ট আছে ভৈৰৱকুণ্ডত এইকাৰণে মানে মই অনুৰোধ জনাইছোঁ ডিজে লাউড স্পীকাৰটো এলাউড নাই ইয়াতে আমি এলাউড কৰা নাই যেনেকৈ যোৱা বছৰো আমি যথেষ্ট কণ্ট্ৰলত কৰিছে এই বছৰো মানে চব মানুহে বুজি পোৱাৰ কাৰণে মানে অনা হোৱা নাই সৰু সৰু বক্সবিলাক অনা হৈছে এতিয়া বৰ্তমান সেইকাৰণে মই অনুৰোধ কৰিছোঁ চবকে যোনে পিকনিক খাব আহে ডাঙৰ ডাঙৰ ডিজে বক্স যেন নানে সৰু সৰু বক্সবিলাক অনাটো একো নহয় কিন্তু যদি ডাঙৰ আনে চবেই বাজায় তেনেহ'লে ওচৰত যিটো জীৱ জন্তুবিলাক মানে ডিষ্টাৰ্ব পাই যায় আৰু দূৰত যায় আৰু এগ্ৰেছিভ হৈ যায় আৰু প্ৰব্লেম হৈ যায় এইকাৰণে মানে হাতী আছে হাতী হয় হাতীটো যথেষ্ট পৰিমাণ আছে এইকাৰণে মানে আমি আউট টাইমো চাৰি চাৰিটা দিয়া হৈছে ইয়াৰ পৰা যোৱা টাইমটো বনভোজ খোৱা জেগাৰ পৰা চাৰি চাৰিটাত যাব লাগে নিৰাপত্তাৰ খাতিৰত যিহেতু এফালে ভূটান আছে এফালে অৰুণাচল আছে নিৰাপত্তাৰ খাতিৰত আপোনাৰ নিৰাপত্তাৰ ব্যৱস্থাটো কেনেকুৱা কৰিছে নিৰাপত্তা ব্যৱস্থাটো এইটোৱেই আমাৰ যিটো 70 মেম্বাৰ্ছ আছে আমাৰ যিটো ভৈৰৱকুণ্ড ইক' টুৰিজিম কনজাৰ্ভেশ্যন ছ'চাইটিৰ যিমানখিনি মেম্বাৰ্ছ আছে চবকে মানে আমি ৰটেশ্যন ছিষ্টেম আৰু বিভাগ বিভাগ আমি ডিষ্ট্ৰিবিউট কৰা হৈছে যিটো কোনোবা বজাৰ কমিটিত কোনোবা আৰু পেট্ৰলিং দিয়াটো কণ্টিনিউ পেট্ৰলিং দিব লাগে এনেকৈ মানে পেট্ৰলিং দিখিনি মানে কোনটো জেগাত যি হৈছে কি হৈছে কি হোৱা নাই ক'ত কি হৈছে এইটো মানে চাই থাকিবৰ কাৰণে মানে আমি নিৰাপত্তাটো এইটোৱেই যে আমাৰ কমিটি এই পিকনিক স্পটত যেন একো নহয় সেইকাৰণে মানে ক'ৰবাৰ কিবা এটা কাজিয়া হৈছে নেকি কিবা প্ৰব্লেম পাইছে নেকি এইটো মানে আমাৰ পেট্ৰলিং গ্ৰুপটো চাই থাকে আৰু আমি মনিটৰিং কৰি থাকে এনেকৈ মানে পাৰ্কিঙৰ কাৰণেও এক্সট্ৰা টীম বহাই দিছে আমি এনেকৈ মানে বিভাগ বিভাগ আমি সকলো ব্যৱস্থাটো ৰাখি আছে আৰু বৰ্তমান কি ক'ব যিসকল বনভোজকাৰী আহিব তেওঁলোকক কি আহ্বান জনাব আপোনালোকৰ কমিটিৰ ফালৰ পৰা আমাৰ এই ভৈৰৱকুণ্ডত যোৱা বছৰবাৰত যেনেকুৱা মানে তেনেকুৱা পৰিস্থিতি ভাল যেনেকুৱা মানে যোৱা বছৰত খাইছে তেনেকুৱা এই বছৰত আহি আমাৰ ভৈৰৱকুণ্ডত খোলা মেলাকৈ এই প্ৰাকৃতিক সুন্দৰৰ মাজত আৰামছে খাই যাব পাৰিব একো চিন্তা নাই যেনেকুৱা এই প্ৰাকৃতিক এই সুন্দৰৰ মাজত যেনেকুৱা জেগা বহুত জাগাৰ পৰা মানে আহিব ধৰিছে আজিও মানে বহুত আছে তেনেকুৱাই আৰু আহি থাকক মই আৰু কেইগৰাকী বনভোজকাৰী কোন ক'ৰ পৰা আহিছা তোমালোক আমি বৰপেটা ৰোডৰ পৰা আহিছোঁ বৰপেটা ৰোডৰ পৰা কেনেকুৱা লাগিছে ভৈৰৱকুণ্ডত আহি ভালে লাগিছে ভালে কিমান আহিছা তোমালোক কোন স্কুলৰ পৰা আহিছা কাটাজৰ বজাৰ হাই স্কুল আৰু হাই স্কুল কিমান আহিছা ছাত্ৰ ছাত্ৰী 47 হ'ব 48 হ'ব কেনেকুৱা লাগিছে ভৈৰৱকুণ্ড ভাল লাগিছে ভাল লাগিছে হয় খানা খালা নাই খাইছোঁ খাইছা হয় কেনেকুৱা লাগিছে ভৈৰৱকুণ্ড আহি বহুত ভাল লাগিছে
হয় আসলে ভৈরবকুণ্ডত আহি ভাল লাগিছে। এইদরে আসলে এই সকল লোক উলাই আহিছে, উলাই আহি স্কুলিয়া ছাত্র ছাত্রীর পড়া বিভিন্ন আহিছে। তোমাল কোর পড়া আইছা? কোর পড়া আইছা? লাউজান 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 কোন স্কুল? স্কুল লাগি হাই স্কুল। কোন ক্লাস পড়া তুমি? ক্লাস 8। কোন স্কুল লাউজান? কি স্কুল? পশ্চিম লোকা হাই স্কুল। কেনে কা লাগিছে আহি? ভাল লাগিছে, ভাল লাগিছে। মই আৰু আগলৈ যাবলৈ চেষ্টা কৰিছো, কেইজনমান ছাত্র আছে তেওঁলোক আহিছে। কোর পড়া আইছা? বহুত ভাল লাগিছে, এনে ভৈরবকুণ্ডৰ আহি থাকো আমি, কিন্তু আজি বহুত ভাল লাগিছে আহি পেলাই। আৰু অন্য লোকসকলক কি কওঁ? আৰু বছৰটো কেনেকুৱা যাব? বছৰটো মানে ভালে যাওক, মোৰো ভালে যাওক, সকলোৰে ভালে যাওক। হয়, এটা কথা ক'ব লাগে, এইসকলে আচলতে সকলো লোক অধিক উৎসাহেৰে আহিছে এইদৰে ভৈৰৱকুণ্ডলৈ। আৰু সকলোৱে এটা কথা কৈছে যে ভৈৰৱকুণ্ডলৈ আহি খুব ভাল লাগিছে, ভৈৰৱকুণ্ডলৈ সকলো আহক আৰু পৰিয়ালৰ সৈতে বছৰৰ শেষত পৰিয়ালৰ সৈতে লগে ভাগে এসাজ খাওক, আনন্দ ফূৰ্তি কৰক। আৰু এইদৰে আচলতে ভৈৰৱকুণ্ডৰ যি বনভোজস্থলী, ইয়াতে সকলো বছৰৰ শেষত সকলো লোক আহি ভিৰ কৰা পৰিলক্ষিত হৈছে।